হেল্ল' সকলোৱে নমস্কাৰ গ্ৰহণ কৰিব অৱশেষত কেন্দ্ৰীয় চৰকাৰৰ কেবিনেটে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ কাৰণে থ্ৰী পাৰ্চেণ্ট ডি এ আৰু ডি আৰ বৃদ্ধি ঘোষণা কৰিলে আৰু ইয়াৰ ফলত আমাৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ দৰমহাটো এই অক্টোবৰসমূহৰ ৰানিং চেলাৰীৰ পৰা বৃদ্ধি পাব থ্ৰী পাৰ্চেণ্ট আৰু বাকী জুলাই আগষ্ট ছেপ্টেম্বৰৰ এই তিনি মাহৰ তেওঁলোকে কেৰিয়াৰ লাভ কৰিব আর যতু কেন্দ্রীয় সরকারে দিয়ে ঘোষণা করেছে গতি আমার রাজ্য সরকারেও অতিশীঘ্রে দিয়ে ঘোষণা বুলি আমি আশা করবো দেওলের আগে আগে ঘোষণা করব যদি ঘোষণা করে তেহলে আমি হয়তো অক্টোবর মাহৰ আনিং স্যালারিতে আমি পাই যাম আর বাকি টিম মাহৰ আমি জুলাই আগস ছেপ্টেম্বৰৰ আমি এরিয়ার হিসাবে লাভ কৰিম এতিয়া কথা হ'ল যে যোৱা কেইবাবাৰো আমাৰ ফ'ৰ পাৰ্চেণ্টকৈ দিয়ে ঘোষণা কৰিছিল আৰু দিয়ে পাই আহিছিলোঁ কিন্তু এইবাৰ দিয়ে কমিল কিয় দিয়ে এইবাৰ থ্ৰী পাৰ্চেণ্ট কিয় হ'ল যদি এনেকৈ কমি যায় তেনেহ'লে অহাবাৰ জানুৱাৰীত আমি দিয়ে টু পাৰ্চেণ্ট পাম নেকি এনেকুৱা সম্ভাৱনা আছে নেকি ইয়াৰ উত্তৰত আমি ক'ব পাৰোঁ যে এই যিটো ডিয়ে ঘোষণা কৰা হয় টু পাৰ্চেণ্ট থ্ৰী পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট এই ডিয়েটো চৰকাৰে নিজৰ ইচ্ছামতে ঘোষণা কৰিব নোৱাৰে ইয়াৰ কাৰণে এটা তেওঁলোকে ইণ্ডেক্স চাই তাক কোৱা হয় চি পি আই বুলি কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স বুলি কোৱা হয় আৰু এই কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সত কি কি জড়িত থাকে যে আমাৰ যিবিলাক আমাৰ মানে ডেইলী লাইফত ইউজ হোৱা যিবিলাক সামগ্ৰী আমাৰ অৰ্থাৎ আমাৰ যিবিলাক মানে মানুহে সচৰাচৰ ব্যৱহাৰ কৰি থাকে এই বস্তুবিলাকৰ মূল্য বৃদ্ধি কিমানখিনি হৈছে তাৰ ওপৰত ভিত্তি কৰি কি কৰা হয় এটা ইনডেক্স প্ৰকাশ কৰা হয় সেইটো প্ৰত্যেক মাহতে প্ৰকাশ কৰা হয় আৰু সেই ইণ্ডেক্সটোত যিমানখিনি মানে পইণ্ট বাঢ়িব সেই হিচাপত ডি এটো দিয়া হয় আৰু সেই চি পি আই যিটো ইন মানে প্ৰকাশ কৰে সেইটো আমাৰ চেণ্ট্ৰেল ষ্টেটিষ্টিকছ মানে অফিচে প্ৰকাশ কৰে আৰু তেওঁলোকৰ মতে আমাৰ যোৱা জানুৱাৰীৰ পৰা জুলাইৰ ভিতৰত যিখিনি মানে মূল্য বৃদ্ধি হৈছে সেইখিনিৰ অনুপাত জীৱন চাই মিলাই কিনে এইবাৰ থ্ৰী পাৰ্চেণ্ট ঘোষণা কৰিছে তেওঁলোকৰ মতে যোৱা টাৰ্মত মানে আমাৰ ইমানখিনি ইনফ্লেশ্যন হোৱা নাই মূল্যবৃদ্ধি হোৱা নাই যে ফ'ৰ পাৰ্চেণ্ট দিয়ে দিব পৰা যায় গতিকে তেওঁলোকে কি কৰিছে থ্ৰী পাৰ্চেণ্ট দিয়ে দিছে এতিয়া এই থ্ৰী পাৰ্চেণ্ট ডি এ বঢ়াৰ ফলত এগৰাকী কৰ্মচাৰীৰ দৰমহা কিমানখিনি বাঢ়িব ইয়াৰ উত্তৰত মই এটা উদাহৰণ দিব পাৰোঁ যে যদিহে কোনো এজন কৰ্মচাৰীৰ বেছিক চেলাৰী হয় ত্ৰিছ হাজাৰ টকা বেছিক চেলাৰী মানে হৈছে পি এস্কেল প্লাছ মানে গ্ৰেড পে'টো লগ হৈ বেছিক চেলাৰী হয় যদিহে বেছিক চেলাৰী হয় ত্ৰিছ হাজাৰ টকা তেনেহ'লে ত্ৰিছ হাজাৰ টকাত তেওঁৰ থ্ৰী পাৰ্চেণ্ট বাঢ়িব অৰ্থাৎ তেওঁৰ নশ টকা বাঢ়িব আৰু সেই নশ টকাৰ পৰা তেওঁৰ টেন পাৰ্চেণ্ট এন পি এছ ডিডাকশ্যন হ'ব অর্থাৎ তোর আঠশো দশ টাকা মূল সেলারির লোক যোগ গুটি কাটিও আঠ দশ টাকাও বৃদ্ধি হব ঠিক তে যার য্যালারি থাকব তারপর এইট থ্রি প্সেন্ট বৃদ্ধি হব গতি এইখিনে আসিল আজির ভিডিওটি আপনাদের এনে ধরনের তথ্যমূলক ভিডিও পাই থাকিলে চ্যানেলটা অনুগ্রহ করে সাবস্ক্রাইব করে লব ধন্যবাদ